Hello everyone, welcome to Only Competition Assam. Only Competition Assam or our YouTube channel ot apnaluk hokoluke swagatam janaisu. Akha korisu mur voice to apnalukole clear ahise right? Jodi ahise yes boli likhi dibo comment section ot. আজি আপোনালোকৰ বাবে এটা বিশেষ টপিকত ভিডিও লৈ আহিছো আৰু এই টপিকত আপোনালোকে জুনে জুনে এতিয়া এপেক্স বেংকৰ পৰীক্ষা দিব তেওঁলোকৰ বাবে এই টপিকটো বহুত ইম্পৰ্টেন্ট হয় সো লেটস ডিসকাস আজি কেইটামান আমি কোৱেশ্চনছ ডিসকাস কৰিম কেইটামান আমি এমসিকিউজ ডিসকাস কৰিম ঠিক আছে ওকে চলো লেটস স্টার্ট আৰম্ভ কৰো সো আমি আজিৰ এই ক্লাছত ফাইনান্সিয়াল অ্যাৱেৰনেস ডিসকাস কৰিম আৰু তাৰে আপোনালোকৰ পেপাৰৰ ওয়েটেজও বহুত আছে সো ধুনিয়াকে আমি কোৱেশ্চনছবোৰ ডিসকাস কৰিম প্ৰথম কোৱেশ্চনটো চাওক The Banking Regulation Act which gives RBI power banking regulation eta act ase ami janu aru hei regulation actor dwara RBI power dia hoy to regulate koriboloi supervise koriboloi ki banking companies in India was established in which year etia ei gute system to kuntu year ot establish kora hoisile কি হ'ব ইয়াৰ ৰাইট আনসাৰ ভেৰি গুড ইভিনিং এভৰিৱান সকলোৱে সেশনটো যিমান পাৰে শেয়াৰ কৰিব আজি অকমান টাইমৰ লৈকে এই ক্লাছটো চলিব কি হ'ব ইয়াৰ ৰাইট আনসাৰ আজি গোটেই ক্লাছটো ফাইনান্সিয়াল অ্যাৱেৰনেছৰ ওপৰত হয় ঠিক আছে মই আপোনালোকক কৈ দিছো আৰু এটো বহুত ইম্পৰ্টেন্ট আমাৰ টপিক হয় এপেক্স বেংকৰ জুনে জুনে পৰীক্ষা দিব 1949 ইয়েস আমি যদি 5 ইয়াৰ প্ল্যানৰ পাছতো যদি চাও এই 1949 যোনটো এক্ট হয় সেই ৰেগুলেশন এক্টটোৱে বহুত কাম কৰিছে আৰু আমাৰ ন্যাশনালাইজ কেতিয়া হৈছিল বেংক আমাৰ বেংক আৰবিআই ন্যাশনালাইজ কেতিয়া হৈছিল কবচোন আৰবিআই বেংক আমাৰ 1935 ত ফৰ্ম কৰা হৈছে আৰু আমাৰ এক্ট কি আছে 1934 ৰ আমাৰ এক্ট আছে আৰবিআই এক্ট 1934 এতিয়া এই যে গুটে সুপারভাইজ কৰিবলৈ বেংকক যে এটা দিয়া হৈছে যে এই বেংকখনে মানে আরবিআই সেন্ট্রাল বেংক আমাৰ ইন্ডিয়াৰ আরবিআই আমাৰ বেংকার্স অফ বেংক যোনটো হয় সো সেই বেংকখনে কি কৰিব সুপারভাইজ কৰিব গুটেটো সুপারভাইজ কৰিব ৰাইট সো এটো কেতিয়া হৈছিল 1949 সো বেংকিং ৰেগুলেশন এক্ট যোনটো হয় পাস হৈছিল 1949 ত আৰু এটো এম্পাৱাৰ কৰে আরবিআই কে এটা লাইসেন্স দিয়ে ইনস্পেক্ট কৰিবলৈ regulate কৰিবলৈ গুটে banking companies 1934 ত এটা আমি এনেকুৱা ইয়াৰ দেখা পাও যোনটো ইয়াৰত RBI Act আহিছিলে RBI Act 1934 right so এতিয়া 1949 so tar underote ami ki dekhisu gute banking or system to ahe 1955 ot ami dekhisu Imperial Bank of India juntu Imperial Bank of India asile hetu State Bank of India hoise aru 1969 ot monot rakhibo 1969 is the year first phase of the bank nationalized hoi goisile not regulation act but nationalized hoi goisile so 1949 will be the right answer again RBI যদি আমি বিষয় পাতু RBI যদি আমি কথা কও তেন্তে very good সকলোৱে আনসার দিব ঠিক আছে আপোনালোক সকলোৱে আনসার দিবলে চাব এতিয়া আপোনালোকৰ পৰীক্ষাও আছে যেহেতু আমি এইখিনি যদি ভালকে পঢ়ো আমাৰ ভাল স্কোৰ কৰিব পাৰিম RBI বিষয় যদি আমি পাতু কি হয় RBI কেতিয়া এস্টাবলিশ হৈছিল 1935 ত 1934 ৰ এক্ট আছে বেংকার্স অফ বেংক হয়নে কি হয় এটো বেংকার্স of banks ঠিক আছে মানে বেংকবোৰৰ ফাদাৰ বুলি ক'ব পাৰে আপোনালোকে আৰু RBI উচত কি আছে RBI কি কৰিব পাৰে RBI have that authority to issue money issue কৰিব পাৰে RBI money issue কৰিব পাৰে ঠিক আছে RBI আৰু কি কৰিব পাৰে ইস্যুৰ লগতে RBI গুটে মানি ফ্লো টু কন্ট্ৰোল কৰিব পাৰে ৰাইট আমি জানো RBI কি কৰিব পাৰে গুটে মানি ফ্লো টু RBI কন্ট্ৰোল কৰিব পাৰে ৰাইট এতিয়া চাওক নেক্সট আমাৰ কোৱেশ্চনটো হৈছে which bank founded কোনখন বেংক 1881 ত ফাউন্ড কৰা হৈছিল at ফৈজাবাদত ফাউন্ড কৰা হৈছিল মানে ফৈজাবাদত এস্টাবলিশ কৰা হৈছিল is registered as the first এটো ৰেজিস্টাৰ কৰা হৈছে ফাৰ্স্ট
ফাৰ্ষ্ট বেংক হিচাপে লিমিটেড লাইবিলিটি টু বি মেনেজ এণ্টায়াৰলি বাই ইণ্ডিয়ানছৰ দ্বাৰা লিমিটেড লাইবিলিটিত এখন বেংক আছিলে আৰু সেই বেংকখন কি কৰা হৈছিলে এষ্টাব্লিছ কৰা হৈছিলে ফৈজাবাদত এতিয়া আমাক প্ৰশ্নটো সুধিছে যে কোনখন ইণ্ডিয়ান বেংক আছিলে সেইখন আৰু ইয়াতে পিএনবিৰ নাম দিয়া আছে অড কমাৰ্চিয়েল বেংক আছে বেংক অফ বম্বে আছে আৰু আলাহাবাদ বেংক আছে কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ ভেৰি গুড ইয়াৰ ৰাইট আনসাৰ হ'ব অপশ্যন বি অড কমাৰ্চিয়েল বেংক ঠিক অড কমাৰ্চিয়েল বেংক 1881ত কি কৰা হৈছিলে ফৰ্ম কৰা হৈছিলে এটো ফাৰ্ষ্ট বেংক আছিলে উইথ লিমিটেড লাইবিলিটিজ এটো ফাৰ্ষ্ট বেংক আছিলে ঠিক আছে যোনটো মেনেজ কৰা হৈছিলে পিওৰলি বাই ইণ্ডিয়ানছৰ দ্বাৰা ইণ্ডিয়ান মেনেজমেণ্টৰ দ্বাৰা আৰু পিএনবিৰ কথা যদি কওঁ 1894ত ফাৰ্ষ্ট আমি দেখিছো এন্টায়াৰলি পিএনবি বেংক ৰান কৰা হৈছিল ইণ্ডিয়ানছৰ দ্বাৰা আৰু তাতে আমি দেখিছো ইণ্ডিয়ান ক্যাপিটাল আছিল পাছত মানে এতিয়া বেংক অফ বম্বে আমি যদি চাও এটা প্ৰেসিডেন্সি বেংক আছিল ব্ৰিটিছ কন্ট্ৰোলৰ আন্ডাৰত আৰু আলাহাবাদ বেংক এটো কি আছিল এই আলাহাবাদ বেংক এটুক আমি ইণ্ডিয়াৰ ওল্ডেষ্ট সাৰ্ভাইভিং বেংক হিচাপে আমি জানো 1865ত এটো আহিছিল but etu completely Indian managed nasile completely managed by Indians nasil thik তাৰ পিছতে আমাৰ আৰু এটা প্ৰশ্ন এটো বহুত গুৰুত্বপূৰ্ণ সাব ইন হুইচ ইয়াৰ কোনটো বছৰত গভৰ্নমেন্ট অফ ইন্ডিয়া ন্যাশনালাইজ কৰিছিল 14টা মেজৰ বেংকক কি হ'ব ইয়াৰ ৰাইট আনসাৰ ইয়াটো আপোনালোকে যদি ভালকে পঢ়িছে তেন্তে 5 ইয়াৰ প্ল্যান মনত আছে ষ্টুডেন্টস সো এই 5 ইয়াৰ প্ল্যানস 1951 ৰ পৰা 2017 ৰ লৈকে আমাৰ যে 5 ইয়াৰ প্ল্যান চলিলা তেতিয়া 1991 ত আমি এলপিজি মানে লিবাৰেলাইজেশন প্ৰাইভেটাইজেশন গ্লোবালাইজেশন দেখিলো আৰু হেই সময়ত আমি দেখিছো ব্যাংকিং ৰেভলিউশন কিন্তু তাৰ আগতো আমি এটা এনেকুৱা ৰেভলিউশন দেখিছিলো যত 14টা বেংক ন্যাশনালাইজ কৰা হৈছিল আমাক খুদিছে কোনটো ইয়াৰত ন্যাশনালাইজ কৰা হৈছিল what will be the right answer সকলোৱে উত্তৰ দিবলে just 1 minute সকলোৱে উত্তৰ দিবলে চাব ঠিক আছে কি হ'ব ইয়াৰ ৰাইট আনসাৰ 1969 বহুতে আনসাৰ দিছে yes fourth আৰু fifth 5 year plaনৰ সময়ত 1969ত কি 5 year plan চলি আছিল fourth নে fifth যদি আমি চাও 1951 ৰ পৰা 51 to 56 প্ৰথম হেতু হিসাবত আপোনালোকে যাওক এটো কি কোনটো সময় আছিল কব সো প্ৰথম ফেজত ন্যাশনালাইজ হৈছিল 1969ত 14টা বেংক ঠিক আছে আন্ডাৰ ইন্দিৰা গান্ধী গভৰ্নমেন্ট আৰু তাৰ পিছতে 1975ত আমি দেখিছো কি হৈছিল হেই সময়ত আমাৰ ন্যাশনাল ইমাৰ্জেন্সি লাগিছিল ৰাইট ন্যাশনাল ইমাৰ্জেন্সি আমাৰ লাগিছিল সো ইয়াতে আমি গম পালো ওকে 1980ত কি হৈছিল সেকেন্ড ফেজ আহিছিল যত কভাৰ হৈছিল 6টা আৰু বেংক যাক আমি কি কৰিছিলো ন্যাশনালাইজ কৰিছিলো আৰু তাত আমি ডিপোজিট কৰিছিলো above 200 crore তাৰ পিছতে 1991ত আমি লিবাৰেলাইজেশন লিবাৰেলাইজেশন প্ৰাইভেটাইজেশন গ্লোবালাইজেশন পালো আৰু হেই সময়ত আমি দেখিছো যে আমি ইকোনমিক লিবাৰেলাইজেশন স্টাৰ্ট হোৱা এটা ফেজ আহিলে আমাৰ ইকোনমি ব্যালেন্স হোৱা এটা ফেজ আহিলে ৰাইট এতিয়া নেক্সট প্ৰশ্নটো আমি চাও নেক্সট প্ৰশ্নটোত আছে যে ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া was converted into State Bank of India under SBI Act in which year কোনটো বছৰত কনভার্ট হৈছিল এতিয়া আমি এটো ডিসকাস কৰি আহিছিলো ৰাইট এটো এতিয়া আমি অলপ আগতে ডিসকাস কৰি আহিছিলো ওকে Very nice. কেতিয়া হৈছিল 1935 আমি জানো কি হৈছিল RBI Reserve Bank of India ফৰ্ম হৈছিল 49ত ন্যাশনালাইজ হৈছিল 69 আৰু 59 আছে কি হ'ব ইয়াৰ ৰাইট আনসাৰ হুনকালে আনসাৰ লাগে হা হুনকালে আনসাৰ লাগে 1955 will be the right answer ঠিক 1955 হ'ব ইয়াৰ শুদ্ধ উত্তৰ State Bank of India Act 1955 Convert কৰিছিল Imperial Bank of India SBI State Bank of India RBI majority লৈছিল majority stake RBI ওচৰত আছিল 1935ত যেতিয়া RBI কমেন্স কৰিছিল
অপাৰেশ্যন তাৰ পিছতে আমি দেখিছোঁ 1949ত বেংকিং ৰেগুলেশ্যন এক্ট পাছ হৈছিলে আৰু 1969ত এছ'চিয়েট হৈছিলে গোটেই বেংকখিনি নেশ্যনেলাইজেশ্যন আৰু তেতিয়াই আমি এনেকুৱা ধৰণৰ ৰেডিকেল ডিচিশ্যনছবোৰৰ ফল দেখা পাইছোঁ বেংকিং ছিষ্টেমত চ' য়েছ আপোনালোকে জানে শিডিউল বেংকছ আছে কমাৰ্চিয়েল বেংকছ আছে হয়নে বেংকৰ টাইপকেইটা চাই যাব পৰীক্ষাত আহিব এতিয়া সুধিছে যে কোনটো কমিটিয়ে 1975ত কোনটো মানে কমিটিজ ৰিপৰ্ট মানে হুইচ কমিটিজ ৰিপৰ্ট কোনটো কমিটিৰ ৰিপৰ্ট 1975ৰ ৰিপৰ্ট লিড কৰিছিলে ডাইৰেক্টলি এষ্টাব্লিছমেণ্ট অফ RRBs ৰিজনেল ৰুৰেল বেংকছখিনি ইণ্ডিয়াত কোনটো কমিটিৰ দ্বাৰা আহিছিলে সুধিছে কাৰ এইটো ৰেকমেণ্ডেশ্যন আছিলে কি হ'ব ইয়াৰ ৰাইট আনচাৰ হোৱাট উইল বি দ্য ৰাইট আনচাৰ সকলোৱে আগেইন মই আকৌ কৈছোঁ সকলোৱে আনচাৰ দিব ঠিক আপোনালোক সকলোৱে আনচাৰ দিবলৈ ট্ৰাই কৰিব ভেৰি গুড The right answer will be what? শুদ্ধ উত্তৰ কি হ'ব আমাৰ বহুতে আনসাৰ দিছে ভেৰি গুড ৰাইট আনসাৰ কি হ'ব নাৰচিম্বা ৱৰ্কিং গ্ৰুপ 1975ত নাৰচিম্বা ৱৰ্কিং গ্ৰুপছে ৰিকমেণ্ড কৰিছিলে ছেটআপ কৰিবলৈ RRBs এক্সটেণ্ড কৰিবলৈ ল' কষ্ট ৰুৰেল ক্ৰেডিট ছিষ্টেম আৰু এইটোৱে RRB এক্ট 1976 আনিলে আৰু তাৰপিছত খুচৰো কমিটি 1989ত আকৌ ৰিভিউ কৰিলে RRB পাৰফৰ্মেন্স আৰু তেওঁলোকে নট দেয়াৰ ক্ৰিয়েশ্যন হেতু তেওঁলোকৰ ক্ৰিয়েশ্যন নাছিলে আৰু 1991ত নৰসিম্হাম কমিটিয়ে কি কৰিছে ডিল কৰিছিলে ওভাৰঅল বেংকিং সিস্টেম ৰিফৰ্মছত আৰু লগতে তাৰ পিছত আমি যদি চাওঁ দামোদৰ কমিটি 2011ত এক্সামিন কৰিছিলে কাস্টমাৰ সাৰ্ভিস বেংক ইন বেংকত কাস্টমাৰ সাৰ্ভিস কেনেকুৱা আছে এই গুটেই ইনফৰমেশনটো ইম্পৰ্টেন্ট হয় আপোনালোকৰ কাৰণে নেক্সট প্ৰশ্নটো চাওঁ দ্য সেকেন্ড ফেজ অফ বেংক নেশ্যনেলাইজেশ্যন যে ছটা বেংক কি কৰা হৈছিলে ছটা বেংকক সেকেন্ড ফেজত কভাৰ কৰা হৈছিলে প্ৰথমে কেটা 14 তাৰ পিছতে ছটা এতিয়া সুধিছে উইথ দ্য ডিপোজিট এক্সিডিং 200 crores occurs in which year এটো কেতিয়া হৈছিলে যে ছখন বেংকক যে আকৌ সেকেন্ড ফেজত নেশ্যনেলাইজ কৰা হৈছিলে আৰু ডিপোজিট কিমান আছিলে over 200 crore কি হ'ব ইয়াৰ ৰাইট আনসাৰ what will be the right answer very good the right answer will be 1980 হ'ব ইয়াৰ right answer বহুতে আপোনালোকে answer দিছে yes so 1980 ত ছটা additional bank nationalize হৈছে আৰু হে nationalizer লগতে up 200 crores or deposits asile thik ase all right moving ahead next question to sao reserve bank of india set up je hoisile good reserve bank of india car recommendation ot set up hoisile kuntu commission ba committee recommendation ot reserve bank of india establish kora hoisile ki hobo yar right answer which body kuntu body dwara car recommendation or dwara reserve bank of india etia je ami jak ko bankers of bank hetu ahise ki hobo what will be the right answer first rrb bank very nice so here right answer bahute dibo parise ki hobo hilton young commission hoine hilton young commission hobo here শুদ্ধ উত্তৰ সো হিলটন ইয়াং কমিশনৰ আৰু এটা নাম আছিল জানেনে দ্য ৰয়েল কমিশন অন ইণ্ডিয়ান কাৰেন্সি এণ্ড ফাইনেন্স হিলটন ইয়াং কমিশনো কোৱা হয় 1926ত 1926ত ৰেকমেণ্ড কৰিছিলে ক্ৰিয়েট কৰিবলৈ সেন্ট্ৰেল বেংক অফ ইণ্ডিয়া লিডিং টু RBI's এষ্টাব্লিছমেণ্ট তাৰ পিছতে RBI 1935ত এষ্টাব্লিছ কৰা হৈছে ঠিক আছে হিলটন ইয়াং কমিশন মনত ৰাখিব আৰু নৰসিম্হা কোম্পানীয়ে ডিল কৰিছিল banking system reforms ok loi thik ase logote aru eta khan committee teoluke examine korisile non banking junkhini amar NBFC asile hoine so NBFC banks burok coverage korisile teoluke thik ase NBFC bank burok coverage korisile very good bahute answer dibo parise baru okay etia apunaluke NBFC er kothao janibo lagibo kintu ha NBFC er kothao janibo lagibo prothome to apunaluke non banking finance company finance company tar bikhoye janibo lagibo hetu moi kom baru etia sauk reserve bank of india was nationalized become wholly government owned in which year কোনটো ইয়াৰত গভৰ্ণমেন্টৰ দ্বাৰা ওন কৰা হল মানে নেশ্যনেলাইজ কৰা হল নন বেংকিং ফাইনেন্স কোম্পানী NBFC ৰ ওপৰত বহুত প্ৰশ্ন আহে ডিসকাস কৰিম কি হ'ব ইয়াৰ ৰাইট আনসাৰ what will be the right answer 35 ত ফৰ্মে হৈছিলে
1955 আৰু 69ৰ এজেন্ডাটো আমি অলৰেডি পঢ়ি আহিলো বাকি থাকিলে 49 ৰাইট 1949ত কি হৈছিলে ইয়াক privately owned shareholders যোনসকল আছিলে 1935ত তাক demolish কৰি nationalize কৰি দিয়া হৈছে আৰু তাৰ পিছতে এটো ট্ৰান্সফাৰ কৰি দিয়া হৈছে কোড ট্ৰান্সফাৰ কৰি দিয়া হৈছে পাব্লিক ওনাৰশিপ এক্টত সো 1935ত এটো ফাউন্ড কৰা হৈছিলে প্ৰাইভেট এন্টিটি হিচাপে 1955ত আমি দেখিছো SBI ক্ৰিয়েচন হল 1969ত আমি দেখিছো যে the year commercial bank nationalize hoise aru separate hoi goise later events ot hekhini bikhoye ami janim baru thik ase yar lege clear eti next proshno tu sabo next proshno tu ase je amar who is the current governor etia bortoman 2026 or governor kun hoy RBI governor kun hoy janene Urjit Patel Raghuram Rajan Shaktikant Dasok eta award dia hoisile best governor of the year award 2023 dia hoisile aru Sanjay Malhotra ki hobo yer right answer what will be the right answer ekdam hunkale answer dibo bohuta option A koise Sanjay Malhotra koise the right answer is Sanjay Malhotra so Sanjay Malhotra etia ki hoy RBI current governor hoy and তেওঁ প্ৰেজেন্ট কৰে মনিটাৰী পলিসি কমিটিৰ যোনটো ডিসিজন থ্ৰু আউট 2026 শক্তিকান্ত দাস তেখেত was his immediate তেখেতে মানে হেৰি কৰিছিলে তেখেতৰ পাছৰ মানে 2024 লৈকেটো শক্তিকান্ত দাসে আছিল আৰু তাৰ পিছতে আমি সঞ্জয় মালহোত্ৰা দেখিছো ৰাইট সঞ্জয় মালহোত্ৰাক দেখিছো আৰু উৰ্জিত পটেল যোনজন আছিল তেখেতে সাৰ্ভ কৰিছিলে 2016 ৰ পৰা 18 লৈকে ৰঘুৰাম ৰাজন তেখেতে 2013 ৰ পৰা 16 ঠিক আছে অলৰাইট মুভিং এহেড নেক্সট চাও as per the monetary policy committee eta committee ase RBI eta underot bahut important eta RBI organ hoy boli kobo pare so hey organ body to hoise monetary policy committee decisions in June 2026 at what level has RBI kept is repo rate mane etia RBI repo rate ki ban ekdam simple question hudise je bortoman এতিয়া বৰ্তমান কি হয় ৰেপো ৰেট কিমান হয় কি হ'ব ইয়াৰ ৰাইট আনসাৰ what will be the right answer বৰ্তমান RBI ৰেপো ৰেট কিমান হয় মেম অলপ টান কোৱেশ্চন লাগে আহিব ইয়াতকে টান কোৱেশ্চন আহিব বেসিকৰ পৰা আছে ওকে ভেৰি নাইস চলো কি হ'ব ইয়াৰ ৰাইট আনসাৰ প্ৰথমে ইয়াৰ ৰাইট আনসাৰ দিও সকলোৰ পৰাই মই এই আনসাৰটো এটলিষ্ট কি কৰো এক্সপেক্ট কৰো ঠিক এই আনসাৰটো মই সকলোৰে পৰা এক্সপেক্ট কৰো সো বহুতে কৈছে অপশন বি হয় সো the right answer is what the right answer is option B only option B হয় ইয়াৰ শুদ্ধ উত্তৰ 5.25 সো MPC monetary policy committee repo rate এতিয়া unchanged হৈ আছে 5.25 ত জুন 2026 ৰ ৰিভিউড হৈছে হয়নে সো এতিয়া ইয়াতে আপোনালোকক মই কৈ দিও যে মনিটাৰী পলিচিয়ে গুটেই আমাৰ মনিটাৰী পলিচি কমিটিয়ে গুটেই আমাৰ মাৰ্কেটৰ মানি ফ্লো গুটেই মাৰ্কেটৰ মানি ফ্লো কন্ট্ৰোল কৰে এতিয়া মাৰ্কেটত বহুত মানি আহিলে কি হয় এতিয়া যেনেকে আমি বৰ্তমান ইনফ্লেশনত আছো আমি মহঙ্গাই মেহে আমি এতিয়া বৰ্তমান ইনফ্লেশনত আছো ৰাইট ইনফ্লেশনত আছো মানে কি ইনফ্লেশনত আছো মানে কি এতিয়া আমাৰ কাৰণে 10 টকাটো বহুত কম মূল্য আগতে আপুনি 2010 চনৰ 10 টকা আৰু এতিয়া 2026 চনৰ 10 টকাৰ মূল্য বহুত ড্ৰাস্টিক চেঞ্জ হৈছে ইনফ্লেশন মানে কি মহঙ্গাই ৰাইট সো মনত ৰাখিব কিছুমান কথা ইজি কোৱেশ্চনস কিটা ইয়াত দেখা লগে লগে উৰাই দিব ঠিক আছে আপোনালোকে দিয়কচোন ৰিপ্লাই আপোনালোকে দিয়কচোন okay anyways ঠিক আছে এতিয়া এইখিনি ৰিপ্লাই কৰক আমি আহিম ভাল কোৱেশ্চনস হলে আৰু আহিম আৰু টান কোৱেশ্চন হলে আহিম as per RBI latest directives June 2026 ৰ মতে the cash reserve ratio CRR that scheduled bank must maintain is কিমান প্ৰথমে ইয়াৰ বাবে আপোনালোকে কি জানিব লাগিব schedule bank জানিব লাগিব ঠিক আছে schedule bank কি হয় আপোনালোকে জানেনে schedule bank আৰু non schedule bank থাকে schedule bank আৰু non schedule bank থাকে schedule bank কি হয় জানেনে সো এই schedule bank বোৰ কি হয় মোক প্ৰথমে কওকচোন what is schedule banks
প্ৰথমে আপোনালোকে মোক ক'ব শিডিউল বেংক কি হয় ইয়াৰ ৰাইট আনসাৰ 3% হ'ব বহুতে আনসাৰ দিছে অপচন সি বুলি CRR এতিয়া 3% ত আছে জুন 2026 ৰ যদি কথা কওঁ আৰু এটো ৰিডিউস কৰা হৈছে 3.25 আছিল আগতে এতিয়া ৰিডিউস কৰা হৈছে ঠিক আছে অল ৰাইট মুভিং এহেড ইয়াৰ বিষয়ে বেছি নাজানিলেও হ'ব ক্যাশ ৰিজাৰ্ভ ৰেশিও আপোনালোকে হেতু জানিব লাগিব Okay, comes under second schedule of RBI guideline, RBI Act, under RBI Act 1934 niki. Okay, moving ahead, next question to solve. RBI now primarily uses which instrument, kuntu instrument use kore, rather than reverse repo rate, absorb koribole excess liquidity from the banking system. Jetia banking system ot excess liquidity thake, cash thake, tetia reverse repo rate to use nokori. Azikali ki use kore banking system primarily ki hobo yar right answer. Marginal standing facility hobo ne bank rate ne SLR or full form ki Apex Bank or nisina porikhat enekwa question ahe ne standing deposit facility ki hobo yar right answer. Very nice বহুতে আনসার দিব পাৰিছে SLR নহয় আমি কব পাৰো যে স্ট্যান্ডিং ডিপোজিট ফ্যাসিলিটি যোনটো আছে সো এই স্ট্যান্ডিং ডিপোজিট ফ্যাসিলিটি সিন্স এপ্রিল 2022 RBI ইউজ কৰে এতিয়া স্ট্যান্ডিং ডিপোজিট ফ্যাসিলিটি ঠিক আছে এবজর্ব কৰিবলৈ যোনবোৰ সারপ্লাস বেছি হৈ যোৱা লিকুইড আছে মার্কেটক হেবুৰক এবজর্ব কৰিবলৈ ঠিক আছে Class or PDF code pabo. Class or PDF pabo 8474849674 এই নাম্বাৰটোত মেসেজ কৰিব লাগিব আৰু মেমৰ মানে ঋতিকা মেমৰ আমাক ফাইনান্সিয়াল অ্যাৱেৰনেছৰ ইউটিউবৰ PDF লাগে বুলি কলে দি দিব অলসো আপোনালোকে টেলিগ্ৰাম জয়েন কৰিব পাৰে টেলিগ্ৰামৰ নাম হৈছে Only Competition Assam Only Competition IAS PCS বেলেগ আছে Only Competition Assamত আপোনালোকে পাই যাব বা আপোনালোকে আমাৰ WhatsApp channelতো পাই যাব anyways moving ahead এতিয়া চাওক flexible inflation targeting framework যোনটো আছে under RBI must keep CPI consumer price index CPI হৈছে CPI inflation within a band what was the based on the recommendation of which committee মানে এতিয়া আমাক খুদিছে যে flexible inflation targeting framework যোনটো আছে সো তা হেতু RBI আন্ডাৰত আছে আৰু তাতে CPI মানে consumer price index inflation যোনটো আছে সো তাৰ এটা তেওঁলোকে গুটে মেইনটেইন কৰিবলৈ এটা কমিটি ৰাখিছে এতিয়া কৈছে যে এই গুটে সিস্টেমটো কোনটো কমিটিৰ হেৰি হয় কোনটো কমিটিৰ দ্বাৰা ৰেকমেন্ড কৰিছে উৰ্জিত নে নৰসিম্হা নে তাৰাপুৰে নে দামোদৰন কি হ'ব ইয়াৰ ৰাইট আনসাৰ what will be the right answer বহুতে উৰ্জিত কৈছে বহুতে নৰসিম্হাও কৈছে উৰ্জিত পটেল আপোনালোকে শুনিছে যদি উৰ্জিত পটেল কমিটি যোনটো 2014 হয় তেওঁলোকে ৰেকমেন্ড কৰিছে এডপ্ট কৰিবলৈ কনজিউমাৰ প্ৰাইস ইনডেক্সটো এটো নমিনেল এটা এংকৰ হিচাপে লবলে আৰু তাত তেওঁলোকে টাৰ্গেট 4% ৰ ৰাখিছিলে ফৰ্মালাইজ কৰিছিলে এটো ঠিক আছে 2016 তাৰ পিছতে আমি যদি চাও নৰসিম্হা আমি কমিটিৰ বিষয়েও যদি চাও তেন্তে এটো ফোকাস কৰে বেংকিং সিস্টেম ৰিফৰ্মছত নৰসিম্হা কমিটিয়ে বেংকিং সিস্টেম ৰিফৰ্মছত কৰে আমি কোৱেশ্চনো পাই আহিছো আৰু তাৰাপৰে কমিটি যোনটো আছে এটো ক্যাপিটাল একাউন্ট কনভাৰ্টিবিলিটিৰ ওপৰত কাম কৰে আৰু দামোদৰ কমিটি যোনটো আছে দামোদৰ কমিটিয়ে কাস্টমাৰ সাৰ্ভিস ষ্টেণ্ডিংৰ ওপৰত কাম কৰে আৰু RRBৰ হে কাৰণে কাস্টমাৰ সাৰ্ভিস ষ্টেণ্ডিংও এহতে চাই ঠিক তাৰ পিছতে চাওক the marginal standing facility যোনটো এতিয়া 2022 চনৰ এপ্ৰিলৰ পৰা আৰম্ভ কৰা হৈছে ইয়াতে হুদিছে যত আমি সৰি marginal standing facility deposit to হে কলো মই marginal standing facility যোনটো আছে ৰেট হেতু জেনাৰেলি ফিক্স হয় কিমান বেসিস পইন্টৰ পৰা যেনেকে কিমান বেসিস পইন্ট above the repo rate বেসিস পইন্ট থাকে মানে 50 বেসিস পইন্টত বাহিলে 60 বেসিস পইন্টত বাহিলে আমি হেনেকে হে কথা পাতো সো ইয়াতে কিমান বেসিস পইন্টস হুদিছে আমা কি হ'ব ইয়াৰ ৰাইট আনসাৰ সো আপোনালোকে চাব যে 25 বেসিস পইন্টছত আমি বাহা দেখো টিপিক্যালি আমি যদি MSF বাহা দেখো হেতু
25 বেসিস পয়েন্টস এবভ হয় ৰেপো ৰেট ঠিক আছে এটো মনত ৰাখিব যেনেকৈ এতিয়া 5.25 আছে বেসিস পয়েন্ট হয় নে সো মনত ৰাখিব এইখিনি বহুত সিম্পল কথা হয় হাউ মেনি মেম্বাৰ্স কনস্টিটিউটেড কিমান মেম্বাৰ্স আছে আমি যে মনিটাৰী পলিসি ইমান ইম্পৰ্টেন্ট অৰ্গান বডি হয় বহুত ইম্পৰ্টেন্ট অৰ্গান বডি আমি কৈ থাকো সো কিমান আমাক এটা সিম্পল কথা উদিছে যে মনিটাৰী পলিসি যে আছে তাত কিমান মেম্বাৰ্স থাকে 4 জন থাকে 5 জন থাকে 3 জন থাকে 6 জন থাকে কিমান জননো থাকে সো ইয়াৰ ৰাইট আনসাৰ কি হ'ব what will be the right answer আমি মনত ৰাখিব মনিটাৰী পলিসি যোনটো আমাৰ কমিটি আছে তাত 6 জন মেম্বাৰ থাকে আৰু সেই 6 জন মেম্বাৰৰ ভিতৰত এজন আৰবিআই চেয়াৰপাৰসনো হয় ঠিক আছে So, etia sauk are 3 from including the governor as chairperson. ঠিক আছে আৰু লগতে external members appoint কৰা হয় government of India দ্বাৰা যোন সকলে responsible হয় repo rate বনোৱাত আৰু repo rate বনালেহে আমি মাৰ্কেটত মানি ফ্লোটো কন্ট্ৰোল কৰিব পাৰিম মাৰ্কেটত মানি ফ্লোটো কি কৰিব লাগিব কন্ট্ৰোল কৰিব লাগিব ৰাইট Okay, moving ahead, next question amar sao. Banks are required to maintain. Banks are required. Bank ke ki koribo lagibo. Bank or SLR to ki koribo lagibo. SLR kuntu format rakhibole maintain koribole. Banks are requirement ase. Banks se kuntu format maintain koribo lagibo. Ki hobo your right answer? What will be the right answer? 3 from yes 3 from RBI 3 from others very good so your right answer ki hobo the right answer will be cash ot rakhe niki baru cash only diki so cash gold ami je gold rakhu aru approval securities SLR maintain hoy combination thake RBI security mainly government securities pur thake so eneke maintain kore teoluke gold kore cash kore ebur approve kore thik next amar question to sao ki ase next question to ase which money market instrument kuntu money market instrument is an secured short term promissory note juntu hoy short term promissory note hoy issue kora hoy by large credit worthy aru corporates rise koribole working capital eto bahut important enekwa question agoteo aha dekhisu agoteo apnaluke enekwa questions porikhat aha dekhise these all are not easy questions thik ase these all are jodi apuni bhalke answer dibo parise mane apuni bhalke pohise ki hobo your right answer So, your right answer hobo very good option A bahute koise commercial paper. So, commercial paper issue kora hoy corporates or dwara as unsecured promissory note hisabe ঠিক আছে আৰু টিপিক্যালি এবোৰ থাকে 7 পৰা 1 বছৰলৈকে মানে 7 দিনৰ পৰা আৰম্ভ কৰি 1 বছৰলৈকে আৰু এটুত এতে ডিসকাউন্ট টু ফেস ভ্যালু ঠিক আছে অলৰাইট ট্ৰেজাৰি বিল আপোনালোকে শুনিছে ট্ৰেজাৰি বিল ইস্যু কৰা হয় গভৰ্নমেন্টৰ দ্বাৰা কৰ্পোৰেটছৰ দ্বাৰা কৰা নহয় আৰু সাৰ্টিফিকেটস অফ ডিপোজিট ইস্যু কৰা হয় বেংকছৰ দ্বাৰা কোম্পানীজৰ দ্বাৰা নহয় কল মানি আপোনালোকে শুনিছে কল মানি কি হয় এটো ইন্টাৰবেংক ওভাৰনাইট বৰোইং হয় কল মানি লাগে বুলি কয় যে এটো ওভাৰনাইট বৰোইং হয় ঠিক আছে নট কৰ্পোৰেট ফান্ডিং ইনস্ট্ৰুমেন্ট এটো কোনো ধৰণৰ কৰ্পোৰেট ফান্ডিং ইনস্ট্ৰুমেন্ট নহয় ঠিক নেক্সট আমাৰ কোৱেশ্চন টু চাওক ট্ৰেজাৰি বিল ইস্যুড by the government of India are available for which treasury yat ase 30 60 90 days 91 182 364 days 6 month 1 year ne 135 year ki hobo your right answer very good hokolu answer di ase fast answer lage ha fast answer lage so answer ki hobo yaar 91 182 aru 364 days ঠিক আছে মনত ৰাখিব RBI ইস্যু কৰে ট্ৰেজাৰি বিল on behalf of government তিনিটা টেনিয়ৰত 91 ডেজৰ টেনিয়ৰ এটা দিয়ে এটা 182 এটা 364 ঠিক আছে আৰু এটো ডিসকাউন্ট ফেস ভ্যালু থাকে উইথ নো কুপন মনত ৰাখিব সো এটো এটা আমাৰ ইম্পৰ্টেন্ট আছিল মুভিং ahead the call money market in India deals with funds borrow and lend for a period of kiman period or karne eto ami etia just ami pohi ahisu ki hobo call money ki hoy ami prothome call money jodi definition tu janu ami what is call money then only we can give this answer ki hobo your right answer what will be the right answer hunkale answers lage ha
সোনকালে আনসার্স লাগে কি হব 1 ডে বা ওভারনাইট মানে ওভারনাইট বৰোইং দিয়া হয় রাইট ওভারনাইট দিয়া হয় আৰু তাৰ পিছতে আমি যদি চাও যে এটো ওভারনাইট বৰোইং বা লেন্ডিং যে দিয়ে ম্যানেজ হয় ডেইলি লিকুইডিটি মিসম্যাচৰ পৰা আৰু এটো 2 পৰা 14 দিনৰ টাৰ্মছৰ লৈকে যায় আৰু 2 পৰা 14 দিনৰ টাৰ্মছৰ লৈকে যোৱাৰ লগে লগে নোটিস মানি হৈ যায় 91 ডেজৰ পৰা 1 ইয়াৰ হোৱাৰ লগে লগে ইয়াক ট্ৰেজাৰি বিল মানি ট্ৰেজাৰি বিল কোৱা হয় আৰু তাৰ পিছতে লং টার্ম ইনস্ট্ৰুমেন্ট বুৰ যে থাকে হেবুৰ ৰেসপেক্টিভলি হেবুৰৰ দাম আছে বাট এটো নট দ্য কল মার্কেট which is the shortest tenure segment of the money market মানে এটো কি বুলি কৈছে যে এটো কল মার্কেট নহয় নট দ্য কল মার্কেট শর্টেস্ট বুলি কৈছে ঠিক আছে মানি মার্কেটত অলৰাইট মুভিং এহেড এতিয়া চাওক সার্টিফিকেটস অফ ডিপোজিটস আপোনালোকে শুনিছে CDS জুনে জুনে এপেক্সৰ কাৰণে পঢ়ি আছে এইবোৰৰ ডেফিনিশন জানে CDS যে হৈছে ইন ইন্ডিয়া এটো ইস্যু কাৰ্ড দ্বাৰা কৰা হয় অকল RBI দ্বাৰা নে NBFC non-banking finance companies jak koy NBFC ne only state government or dwara ne scheduled commercial bank ba selective financial institutes or dwara kora hoy hudise so your right answer ki hobo the right answer will be scheduled commercial banks or dwara aru selected financial banks or dwara kora hoy by institution or dwara kora hoy etu CDS juntu hoy to negotiable unsecured money hoy ঠিক আছে unnegotiable plus unsecured ঠিক আছে মনত ৰাখিব মানি মার্কেটৰ এটা ইনস্ট্ৰুমেন্ট হয় যোনটো শিডিউল কমাৰ্শিয়াল বেংকছে আৰু কিছুমান সিলেক্টিভ ফাইনান্সিয়াল ইনষ্টিটিউটে কি কৰিব পাৰে ৰেজ কৰিব পাৰে NBFC বাকি NBFC বিষয় আপোনালোকে জানে NBFC আৰু ষ্টেট গভৰ্ণমেণ্টছ এইবোৰৰ কাৰণেটো ইলিজিবল নহয় ঠিক হেনেকে the benchmark rate at which bank lend to one another in the overnight call money market is known as কি হ'ব ইয়াৰ right answer what will be the right answer ইয়াত হৈছে benchmark rate যোনটো হয় at which bank lend কৰে to another in the overnight call money lend কৰে so কিহৰ হেল্পত বা তাৰ হে টার্মটো কি কোৱা হয় বেস ৰেট কয় নে আমি ব্যাংক ৰেট কওঁ নে আমি MIBOR মিবৰ বুলি কওঁ কি কওঁ আমি না ৰেপো ৰেট বুলি কওঁ সো ইয়াৰ ৰাইট আনসাৰ কি হ'ব ইয়াৰ ৰাইট আনসাৰ হ'ব মুম্বাই ইন্টাৰবেংক অফিস ৰেট বুলি আমি কওঁ ঠিক অফাৰ ৰেট বুলি আমি কওঁ ঠিক আছে সো এটো ৰেফাৰেন্স হয় কিহৰ ৰেট ৰেফারেন্স ৰেট হয় এটো ইন্টাৰবেংক ওভারনাইট কল মানিৰ ট্ৰানজেকশনত ঠিক আছে ওকে মুভিং এহেড এতিয়া নেক্সট আমি কোৱেশ্চনটো যদি চাওঁ নেক্সট কোৱেশ্চনটো চাব সেবিৰ ফুল ফর্ম কি হয় Security Exchange কি SEBI full form কি what is the full form of SEBI koksun so SEBI কথা হুদিছে আমাক যে SEBI was granted statutory power SEBI ওচৰত autonomous power নাই statutory power আছে to regulate কৰিবলৈ security market under which legislation কোনটো legislationৰ আন্ডাৰত কাম কৰে SEBI full form কি SEBI headquarter ক'ত আছে koksun মুম্বাইত আছে নেকি SEBI headquarter SEBI full form কি Security and কি হ'ব হুনকালে Security Exchange Board of India ক'ত আছে হেডকোয়ার্টার ওকে ইয়াৰ রাইট আনসার কি হ'ব SEBI Act 1992 right SEBI Act 1992 হ'ব ইয়াৰ রাইট আনসার মুভিং এহেড নেক্সট কোয়েশ্চন টু লৈ যাও PDF পাই যাব আপোনালোকে অনলি কম্পিটিশন আসাম আমাৰ এই টেলিগ্ৰাম চেনেলটো জয়েন কৰক বা WhatsApp চেনেলত জয়েন কৰক বা আপোনালোকে 8474849674 এই নম্বৰটো যোনটো স্ক্ৰিনত চলি আছে তাতে মেসেজ কৰি কলেও হ'ব যে মেমৰ ক্লাছৰ কি লাগে PDF লাগে Security and Exchange Board of India good very good so ইয়াতে এতিয়া চাওক Security and Exchange Board of India মুম্বাইত আছে who currently serve as the chairman of SEBI Security and Exchange Board of India SEBI
কোন এতিয়া চেয়াৰম্যান হয় আগতে মাধৱী পুৰী বুছ আছিলে তেখেতে বহুত ডাঙৰ এটা কিহত কন্ট্ৰোভাৰ্সিত ফসাৰ পাছত এতিয়া কোন হয় তুহিন কান্ত পাণ্ডে নেকি এতিয়া নে ইউকে সিনহা নে অজয় ত্যাগী সি হ'ব বুলি কৈছে বহুতে তুহিন কান্ত পাণ্ডে তেখেত এতিয়া সিকিউৰিটি এণ্ড এক্সচেঞ্জ বোৰ্ড অফ ইণ্ডিয়াৰ চেয়াৰম্যান হয় এজ অফ 2025 আৰু মাধৱী পুৰী বুছ তেখেত প্ৰথম মহিলা আছিলে হেড এনেকুৱা ৰেগুলেটৰী বডিৰ মানে এনে ৰেগুলেট কৰিবলৈ এনেকুৱা এটা বডি এনেকুৱা এটা বডিক ৰেগুলেট কৰিবলৈ মানে ইমান ডাঙৰ বডিক ৰেগুলেট কৰা প্ৰথম মহিলা আছিলে কিন্তু তাৰ পিছতে তেখেতটো বহুত কন্ট্ৰোভাৰ্সিতে ফচি গ'ল বাৰু যি কি নহওক ইউকে সিনহা তেখেতে কেতিয়া আছিলে 2011 ৰ পৰা 17 লৈকে আছিলে অজয় ত্যাগীও আছিলে তেখেত 17 ৰ পৰা 22 লৈকে আছিলে ঠিক আছে মনত ৰাখিব এতিয়া চাওক নিফটি 50 আপোনালোকে শুনিছে নিফটি 50 সো এটো সার্ভ কৰে এজ বেঞ্চমার্ক ইকুইটি ইনডেক্স ইন হুইচ ইন্ডিয়ান স্টক এক্সচেঞ্জ কোনটো ইন্ডিয়ান স্টক এক্সচেঞ্জত কি হ'ব বম্বে স্টক এক্সচেঞ্জ হ'ব নেকি বিএসসি শুনিছে সাগে মাল্টি কমোডিটি এক্সচেঞ্জ আপোনালোকে শুনিছে কলকাতা স্টক এক্সচেঞ্জ শুনিছে বা ন্যাশনাল স্টক এক্সচেঞ্জ এইটা বহুত কমন নাম যোনকিটা আপোনালোকে জানিব লাগে কি হ'ব ইয়াৰ ৰাইট আনসাৰ নিফটি 50 টো একদম কমন এটা নাম হয় নে নিফটি 50 টো এটা কমন নাম হয় রাইট বহুত আমি শুনিছো নিফটি 50 এতিয়া তাৰ বিষয়ে আমি কিমান জানো রাইট আনসার কি হ'ব ন্যাশনাল স্টক এক্সচেঞ্জ NSE ঠিক আছে সো নিফটি 50 এটো ট্র্যাক হয় 50 কোম্পানিজ ফ্রি ফ্লোট মার্কেট ক্যাপিটালাইজেশন লিস্টত আহে ঠিক আছে আৰু তাতে বিএসসি কি হয় এটো এটা ইকুইভ্যালেন্ট বেঞ্চমার্ক বুলি কৈছে বিএসসি মানে কি আমি এতিয়া পঢ়ি আইছো বম্বে স্টক এক্সচেঞ্জ মনত ৰাখিব বিএসসি ইকুইভ্যালেন্ট বেঞ্চমার্ক হয় ইজ সেনসেক্স নট নিফটি সেনসেক্স আপোনালোকে শুনিছে আৰু লগতে CX এটো এটা কমোডিটি কি হয় ডেৰিভেটাইজ এক্সচেঞ্জ হয় ঠিক আছে এটো মনত ৰাখিব ওকে ভেরি নাইস আৰু তাৰ পিছতে কলকাতা এক্সচেঞ্জ এটো এটা স্মলাৰ ৰিজন এক্সচেঞ্জ হয় নো কানেকশন উইথ নিফটি ব্র্যান্ড নিফটিৰ লগতো একো নাই বিএসসি সেনসেক্স আছে ৰাইট আমি জানো বিএসসি সেনসেক্স আছে এতিয়া সেনসেক্স ইনডেক্স যোনটো আছে বম্বে বিএসসিৰ আমাৰ হেতু কম্পোজ কৰা হয় কিমান কোম্পানিজত যেনেকে নিফটি 50 50 টা কোম্পানি লিস্টিং কৰা হয় বুলি কৈছে ইয়াতে এতিয়া হইছে বিএসসিৰ বিষয় কি হ'ব ইয়াৰ ৰাইট আনসাৰ what will be the right answer yes very good so 30 hobo sensex juntu ami sensitive index dekhu tate track kore 30 ta large ঠিক আছে 30 large financially sound aru actively traded companies listed BSE making India's oldest equity benchmark ketiar pura 1986 or pura etu ase aru etu oldest eta benchmark set kora hoise right okay moving ahead next sauk an initial public offering up IPO full form hute ঠিক আছে IPO আপোনালোকক এপেক্স বেংকত বেছি প্ৰশ্ন নুহুদিলেও IPO full form হুদি দিয়ে initial public offering যেনেকে এতিয়া এডুকেশনৰ ক্ষেত্ৰটো আমি দেখিছো PW ৰ দ্বাৰা IPO এতিয়া আনা হৈছে বেলেগ বেলেগ আমি ডাঙৰ ডাঙৰ কোম্পানিজৰ IPO আমি আনা দেখিছো সো এতিয়া আমাক খুদিছে যে initial public offering এই refers to the process by which company কি কৰে company কি repurchase কৰে নেকি আর নিজৰ আউটস্ট্যান্ডিং শেয়ারস খিনি নে কি কৰে কি হয় IPO কি হয় what is IPO কি হয় very good so এটো কি হয় এটা কোম্পানি অফার কৰে শেয়ার কে টু দ্য পাবলিক ফর দ্য ফার্স্ট টাইম প্রথম বাৰৰ বাবে আপুনিও এটি যেনেকে মই ওসিৰ যদি মই IPO উলিয়াও only competitioner যদি IPO উলিয়াও আপোনালোকে যদি কিনিলে let's suppose 90 rupees or initial মই public offering উলিয়াইলো আপোনালোকে যদি কিনিলে now you are the shareholder of OC হয়নে হিমান হবলে কিমান আৰ্ন কৰিব লাগিব হয়নে এতিয়া চাওক নেক্সট আমাৰ the forward market commission FMC formerly regulate of commodity যোনটো আমি commodity derivatives দেখিছিলো so এতিয়া derivatives দেখিছিলো so etia merge into kuntu regulatory body under merge hoise ki hobo your right answer what will be the right answer very good the right answer is huddha uttor tu hoise etu merge hoise SEBI logot thik ase etu SEBI logot merge hoise
এতিয়া নেক্সট চাওক নেট এছেট ভেলিউ নাভ বুলি কোৱা হয় নেট এছেট ভেলিউ এইটো এটা মিউচুৱেল ফাণ্ড স্কিম হয় যোনটোৱে ৰিপ্ৰেজেণ্ট কি কৰে নাভে কি ৰিপ্ৰেজেণ্ট কৰে মিউচুৱেল ফাণ্ড আপোনালোকে বুজি পায় হোৱাট ইজ SIP চিপ কি হয় চিপৰ ফুল ফৰ্ম সুধি দিয়ে হোৱাট ইজ চিপৰ ফুল ফৰ্ম সুধি দিয়ে চ' ইয়াত নাভ মানে মনত ৰাখিব এইটো ফুল ফৰ্ম আহে নেট এছেট ভেলিউ ঠিক আছে চ' এই যে নেট এছেট ভেলিউ হয় এইটো কোনটো মিউচুৱেল ফাণ্ডৰ ৰিপ্ৰেজেণ্ট কৰে তলৰ কোনটো অপশ্যন হ'ব চ' এইটোৱে কি কৰে এইটোৱে পাৰ ইউনিট যোনটো মাৰ্কেট ভেলিউ আছে ফাণ্ড যোনটো আণ্ডাৰলাইং হৈ থাকে সেই হোল্ডিংছত সেইখিনিক ৰিপ্ৰেজেণ্ট কৰে নেট এছেট ভেলিউৱে এইটো কেলকুলেট কৰা হয় ডিভাইড কৰা হয় টোটেল ভেলিউ অফ স্কিম এছেটছৰ লগত মাইনাছ কৰা হয় ইয়াত লাইবিলিটিজ আৰু লাইবিলিটিজ মাইনাছ কৰাৰ লগতে নাম্বাৰ অফ আউটষ্টেণ্ডিং ইউনিটছ ওলাই যায় হয়নে অ'কে মুভিং এহেড এতিয়া নেক্সট কুৱেশ্যনটো আমি চাওঁ আহক নেক্সট কুৱেশ্যনটো আছে which regulatory authority oversees and regulates mutual fund operating in India? Mutual fund kune operate kore? My simple question. Kuntu regulatory body RBI kore niki ne IRDAI kore? Kune kore ne ami PFRDA kotha naam hunise hihoti kore ne amar SEBI kore? Ki hobo your right answer? What will be the right answer? এই গোটেইবোৰৰ ফুল ফৰ্ম জানিব লাগিব IRDAI ফুল ফৰ্মটো আপোনালোকে জানিবই লাগে RBI SEBIটো মই নুহুদু জানে কি হ'ব SEBI কৈছে বহুতে SEBI ইজ দ্য ৰাইট আনসাৰ ঠিক আছে SEBI হ'ব ইয়াৰ ৰাইট আনসাৰ SEBI ৰেগুলেট কৰে মিউচুৱেল ফাণ্ড আণ্ডাৰ SEBI মিউচুৱেল ফাণ্ডছ ৰেগুলেশ্যন যোনটো 1996 আছে আৰু যোনটোৱে অভাৰসি কৰে গোটেই এছেট মেনেজমেণ্টটো ঠিক আছে ওকে জাষ্ট গিভ মি 1 মিনিট হা ষ্টুডেণ্টছ হেল্ল' के ओके की हबो यार राइट आंसर what will be the right answer koksun what will be the right answer SEBI hobo your right answer so SEBI regulate kore mutual fund under SEBI regulation 1996 oversees kore ki asset management companies burok aru protect kore investor or interest khini ami hoday hunu hoine investor or interest khini protect kore logote RBI regulate kore banking aru monetary policy মনত ৰাখিব IRDAI ৰেগুলেট কৰে ইন্স্যুৰেন্স কোম্পানিজ আৰু PFRDA ৰেগুলেট কি কৰে পেনশন প্ৰডাক্টস লাইক NPS আমাৰ NPS ৰ ফুল ফৰ্ম কি কওকচোন none of these bodies have direct judiciary over mutual fund scheme so এইটো মনত ৰাখিব ঠিক আছে আপোনালোকে মোক অলপ সময় দিব নেকি মই জাস্ট মোক ঘৰৰ পৰা ফোন আহিছে মানে মই মাক এটা ফোন কৰি লওঁ ঠিক আছে জাস্ট গিভ মি 1 মিনিট ওকে সৰি বেয়া নাপাব ঠিক আছে আই হোপ আই এম অডিবল ৰাইট নাও একদম বেয়া নাপাব মাৰ পটককে যদি পঢ়াই থাকোতে ফোন আহি যায় তেতিয়া কি মোৰ মাৰ এতিয়া বৰ্তমান মানে হেলথ ইস্যু হৈ আছে অলপ আৰু like of course we all love our mothers right so যেতিয়া ফোন কৰিলে এনেকুৱা কেতিয়াবা আপোনালোকৰ লগত হয় নে নহয় মোক জনাব যেতিয়া your mother is sick তাৰ পিছতে এটা ফোন আহিলে ভয় লাগে ন যে গায়ে ভাল নাই নেকি কি বা হল so I am into that condition right now এতিয়া তেওঁ ঠিকে আছে বাৰু হলো obviously so anyways move ahead next question to sauk the Insurance Regulatory and Development Authority of India IRDAI মই যে কৈছিলো ফুল ফৰ্ম আপোনালোকে জানিব লাগে একদম না জানিলে পিটি তো no don't worry ma'am she will be fine soon thank you family above work ma'am so we understand thank you so much actually এনে মই কাৰো লগত এতিয়া I don't have মানে এনেকুৱা ফ্ৰেণ্ডছ মোৰ ইমান I don't have much friends মই আপোনালোকৰ লগতে শ্বেয়াৰ কৰিছোঁ যিহেতু দিনটো কামতে ব্যস্ত হৈ থাকোঁ so I wake up first and এতিয়া তেওঁ কিছুমান বেমাৰ ডিটেক্ট হৈছে এজ হলে যোনবোৰ ডিটেক্ট হয় so I made breakfast for her fruits কাটি দিলোঁ তাৰপিছতে তেওঁ খুৱাওঁ তাৰপিছতে অফিচ আহোঁ মাজতে অফিচৰ পৰা সময় উলিয়াই যাওঁ মই
তেওঁৰ কাৰণে খানা বনাই দিবলৈ কাৰণ এতিয়া शी ইজ লাইক আমিও সৰু থাকোঁতে আমাক স্কুলৰ পৰা কেনেকৈ আহি মৰম কৰে খানা বনাই মাজতে টাইম উলিয়াই যাওঁ দিনৰ লাঞ্চটোও বনাই আহোঁ আকৌ এতিয়া অফিচৰ পৰা গৈ অলমষ্ট মোৰ মেক্সিমাম বস্তু বনোৱা থাকে যদি বনোৱা নাথাকে মই আকৌ গৈ মাৰ কাৰণে বনাওঁ কিয় মানে এইটো মাতৃ প্ৰেমটো বহুত বেলেগ হয়নে চ' আপোনালোকক মই কৈছোঁ নাও ইয়ৰ মাদাৰ ফাদাৰ তেওঁলোক ফিট আছে তেওঁলোকৰ কেয়াৰ কৰক আৰু তেওঁলোকক বেষ্ট গিফ্ট ইউ কেন গিভ ইজ ইয়ৰ ছাকচেছ ট্ৰাষ্ট মি তাতকৈ বেছি তেওঁলোকক একো নালাগে চ' গিভ ইয়ৰ বেষ্ট পঢ়ক ভালকৈ এইটো পৰীক্ষা যোনে যোনে দিব আপোনালোকে ভালকৈ পঢ়ক ভালকৈ দিয়ক হা এতিয়া DAI এটা আমি জানো যে কি হয় এইটো ইঞ্চুৰেঞ্চৰ লগত কাম কৰে ইঞ্চুৰেঞ্চ ৰেগুলেটৰী আৰু ডেভেলপমেণ্ট অথৰিটি হয়নে ইণ্ডিয়াৰ চ' এইটো কোনটো ছেক্টৰৰ লগত ৰিলেটেড আমি গমেই পালোঁ ইঞ্চুৰেঞ্চৰ লগত ৰিলেটেড ৰাইট ইঞ্চুৰেঞ্চৰ লগত ৰিলেটেড নেক্সট চাওক এতিয়া কি আছে যে আণ্ডাৰ দ্য প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা মানে PMJJ ফুল ফৰ্ম নাহে আকৌ দেই PMJJBY কৈ দিব প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা ইঞ্চুৰেঞ্চৰ লগত ৰিলেটেড হয় ইয়াতে আমাক সুধিছে যে দ্য লাইফ ইঞ্চুৰেঞ্চ কভাৰেজ provided to subscribes is কিমান লাইফ ইঞ্চুৰেঞ্চ দিয়ে কি হ'ব ইয়াৰ ৰাইট আনচাৰ ভেৰি গুড কি হ'ব ইয়াৰ ৰাইট আনচাৰ সকলোৱে আনচাৰ দিয়ক গুড ভেৰি গুড দ্য ৰাইট আনচাৰ ইজ 2 লাখ চ' প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা এইটো কি হয় এইটো 1 year লাইফ ইঞ্চুৰেঞ্চ কভাৰ কৰে 2 লাখ টকা ডেথ হয় যদি পটককৈ অকস্মাত মৃত্যু যদি ঘটে তেতিয়া 2 লাখ টকা দিয়া হয় ঠিক আছে লগতে 18 পৰা 50 বছৰৰ ভিতৰত হ'ব লাগিব উইথ আ বেংক পোষ্ট অফিচ একাউণ্ট এট এ নমিনেল এনুৱেল প্ৰিমিয়াম ₹1 লাখ দিয়া হয় এক্সিডেণ্ট কভাৰেজতো যদি এক্সিডেণ্ট হৈ যায় তেতিয়া এইটো চৰকাৰৰ এনেকুৱা এটা বীমা যোজনা যোনটো সঁচাকৈ ফেমিলিজবোৰক মানে বহুত হেল্প কৰে মই নিজে এটা ফেমিলি গম পাওঁ যাৰ ঘৰত অকস্মাত এনেকুৱা মৃত্যু হৈছে আৰু তাৰপিছতে তেওঁলোকে 2 লাখ ৰুপিজ পাইছে কিন্তু আমাৰ কাৰাপশ্যন ইমানেই বেছি ইণ্ডিয়াত যে প্ৰথমে মানে মোৰ ঘৰৰ ওচৰত ধৰি লওক আমাৰ ঘৰত অকণমান কামত হাত বিলাই দিয়া মানুহ সেনেকুৱা মানুহ আৰু আপুনি ভাবক যে কিমান তেওঁলোকৰ আৰ্নিং হ'ব পাৰে আপোনালোকক কেলে এই কথাটো কৈছোঁ যেতিয়া আপোনালোকে বেংকত চাকৰি কৰিব এইটো কেতিয়াও নকৰিব ঠিক আছে আপোনালোকৰ মাজৰ বহুতে এতিয়া বেংকত চাকৰিও পাব কি কৰিছিলে জানেনে তেওঁতো 2 লাখ টকা পায় এতিয়া মানুহগৰাকীয়ে ঘৰত গম নাপায় যে তেওঁ হাজবেণ্ডজন ঢুকালে যে তেওঁ 2 লাখ টকা ইঞ্চুৰেঞ্চ পাব একাউণ্ট থকাৰ কাৰণে ল'ৰা এজন আহিলে বেংকৰ পৰা কৈছে মই আপোনালোকক 2 লাখ টকা উলিয়াই দিব পাৰিম ফেমিলি হেপী 2 লাখ টকা কিন্তু চৰ্ত কি ল'ৰাজনৰ যোনজনে বেংকত চাকৰি কৰে যাৰ দায়িত্ব আছিলে এইটো ছ'চিয়েল ৱেলফেয়াৰ কৰাৰ এটা দায়িত্ব থাকে এভৰি নাগৰিকৰ আমি ফাণ্ডামেণ্টেল ডিউটিজ পাহৰি যাওঁ আমাৰ ফাণ্ডামেণ্টেল ৰাইটছটো মনত থাকে তেওঁ 50,000 লৈছে এই গোটেই যোজনাটো দিয়াবলৈ কাৰণে তাৰপিছতে মই গম পালোঁ গৈ মেলি মই কমপ্লেইণ্ট ৰেইজ কৰিছোঁ তাৰপিছতে তেওঁ নিজৰ চাকৰিৰ কাৰণে কেছ খেলিবলগীয়া হৈছে এনেকুৱা ভুল আপোনালোকে নকৰিব কেতিয়াও ঠিক আছে এনিৱেজ নেক্সট চাওক দ্য পেঞ্চন ফাণ্ড ৰেগুলেটৰী এণ্ড ডেভেলপমেণ্ট অথৰিটি PFRDA এইটো পেঞ্চনৰ লগত ৰিলেটেড প্ৰাইমেৰিলি ৰেগুলেটছ হুইচ অফ দ্য ফলোয়িং কোনে ৰেগুলেট কৰে এইটো কি হ'ব ইয়াৰ ৰাইট আনচাৰ কি হ'ব ইয়াৰ ৰাইট আনচাৰ সকলোৱে আনচাৰ দিয়ক তাৰপিছতে মই আজি কুৱেশ্যনটো 32 নম্বৰ কুৱেশ্যনত শেষ কৰিম কাইলৈ আমাৰ মেৰাথন আছে তাতে বাকীখিনি কুৱেশ্যনৰ পৰা মই লৈ আহিম What will be the right answer? Very good. The right answer is National Pension System NPS and Atal Pension Yojana. ঠিক আছে মনত ৰাখিব এইটো নেক্সট চাওক কুৱেশ্যনটো কি আছে এইটো আপোনালোকক মই হোমৱৰ্ক দিছোঁ PMSBY মানে প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনা এইটো এটা এনুৱেল মানে কভাৰেজ হয় বা এইটো আপুনি ক'ব পাৰে এনুৱেল এটা প্ৰিমিয়াম চাৰ্জেছ ছাবস্ক্ৰাইব কৰে এজ পাৰ দ্য কাৰেণ্ট ৰিভাইজ ৰেট সেইটো কিমান হয় সুধিছে 12 টকা নে 20 টকা নে 330 টকা নে 436 টকা কি হ'ব ইয়াৰ ৰাইট আনচাৰ এজনেতো আনচাৰেও দিছিলে ঠিক এইটো আপোনালোকৰ হোমৱৰ্ক হয় কমেণ্ট ছেকশ্যনত এইটো জনাব যদি আপোনালোকে কাইলৈ ছেইম ক্লাছেছ মেৰাথনৰ বিচাৰে তেন্তে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব মই কৰাই দিম গোটেই ক্লাছেছখিনি আকৌ হোমৱৰ্ক আপোনালোকে ৰিপ্লাই কৰিব কাইলৈ আকৌ কৰাই দিম ক্লাছেছবোৰ যেতিয়া আপোনালোকে কমেণ্ট ছেকশ্যনত কয় যে মেম লাগে তেতিয়া মোৰো ভাল লাগে ক্লাছেছবোৰ লৈ আহিবলৈ ঠিক আছে চ' গাইজ থেংক ইউ ছ' মাছ ফৰ জইনিং মি আশা কৰোঁ আপোনালোকে যোনে যোনে এপেক্স বেংকৰ পৰীক্ষা দিব ভালকৈ পৰীক্ষা দিয়ক আৰু ভালকৈ পৰীক্ষা ওলোৱাওক
মই আছোঁ আপোনালোকৰ লগত সদায় অনলি কম্পিটিশ্যন এনেকুৱা এটা ইনিচিয়েটিভেই মই আপোনালোকৰ কাৰণে লৈছোঁ য'ত মই আৰু মোৰ টীমে আপোনালোকক হেল্প কৰিব পাৰে কোনো ধৰণৰ আপোনালোকক যাতে প্ৰব্লেম নহয় ঠিক আছে আৰু মই যেনেকুৱা বেচেছবোৰ প্লেন কৰিছোঁ আপোনালোকে দেখিছে খুব ধুনীয়া বেচেছ আপোনালোকৰ কাৰণে ঠিক চ' মই অলপ বিজিও থাকোঁ বিকজ ইমান ডাঙৰ এটা টীম মেইনটেইন কৰাটো বহুত প্ৰব্লেম হৈ যায় আপোনালোকে বুজি পাইছে কিন্তু যিমান পাৰোঁ যেনেকৈ পাৰোঁ মই আপোনালোকক হেল্প কৰিবলৈ ইউটিউবত আহোঁ ঠিক আছে চ' গাইজ থেংক ইউ ছ' মাছ ফৰ জইনিং মি এণ্ড উইল মিট চুন টিল দেন কিপ লাৰ্ণিং লটছ অফ লাভ এইটোৰ হোমৱৰ্ক আপোনালোকে কমেণ্ট ছেকশ্যনত আনচাৰ দিব বাই